আজি ঘোষিত হ'ল উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান কলা আৰু বাণিজ্য শাখাৰ ফলাফল এই ফলাফল ঘোষণা হোৱাৰ পাছতে সমগ্ৰ ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ মাজত এক উখল মাখল পৰিৱেশে বিৰাজ কৰা দেখা গৈছে বিদ্যালয়সমূহত ব্যতিক্ৰম নহয় ধুবুৰী জিলাৰ চাপৰৰ প্ৰেছিডেঞ্চী একাডেমী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলো বিদ্যালয়খনৰ মুঠ এশ পোন্ধৰগৰাকী ছাত্ৰ ছাত্ৰীয়ে এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হৈ সকলো ছাত্ৰ ছাত্ৰীয়ে এশ শতাংশ অতীৰ্ণৰ ফলাফলেৰে বিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে বিদ্যালয়খনত কলা শাখাত সত্তৰগৰাকী ছাত্ৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হৈ এঘাৰগৰাকী ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰমাৰ্কসহ প্ৰথম বিভাগত ঊনত্ৰিছগৰাকীয়ে দ্বিতীয় বিভাগত ত্ৰিছগৰাকীয়ে আৰু এঘাৰগৰাকীয়ে তৃতীয় বিভাগত উত্তীৰ্ণ হয় একানব্বৈ দশমিক দুই শতাংশ সৰ্বোচ্চ নম্বৰেৰে বিদ্যালয়খনৰ ভিতৰত কলা শাখাত উজলিল নিহাৰিকা বৰ্মন নামৰ এগৰাকী ছাত্ৰী ইফালে বিদ্যালয়খনত বিজ্ঞান শাখাত পঞ্চল্লিছগৰাকী ছাত্ৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হয় চাৰিগৰাকী ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ মাৰ্কসহ প্ৰথম বিভাগত বাইছগৰাকীয়ে দ্বিতীয় বিভাগত বাইছগৰাকীয়ে আৰু একগৰাকীয়ে তৃতীয় বিভাগত উত্তীৰ্ণ হয় ছয়শী দশমিক দুই শতাংশ সৰ্বোচ্চ নম্বৰেৰে বিদ্যালয়খনৰ ভিতৰত বিজ্ঞান শাখাত উজলিল মধুস্মিতা হুছেইন নামৰ এগৰাকী ছাত্ৰী দুটা শাখাত এশ শতাংশ উত্তীৰ্ণ হোৱা অঞ্চলটোৰ শিক্ষানুষ্ঠানখনত এতিয়া আনন্দৰ বন্যা নিউজ ডেস্ক ৰিপৰ্ট অল আছাম নিউজ থাৰ্টি নমস্কাৰ মোৰ নাম মধুস্মিতা হুছেইন মই চাপৰ প্ৰেছিডেঞ্চি একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰা এইবাৰ বিজ্ঞান শাখাৰ পৰা মই উচ্চতৰ মাধ্যমিক যিটো এক্সাম আছিলে তাতে অংশগ্ৰহণ কৰিছিলোঁ মানে দিছিলোঁ তাতে মই চাৰিটা লেটাৰসহ এইট্টি ছিক্স পইণ্ট টু পাৰ্চেণ্টেজ পাইছোঁ যিখিনি পাইছোঁ সেইখিনিত মই সন্তুষ্ট বাট তথাপিও আৰু অলপ যদি থাকিলে হয় মোক ভাল লাগিলে হয় বাকী মই আল্লাহক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ অন্তৰৰ পৰা লগতে মোৰ শিক্ষাগুৰুসকলে ইমান কষ্ট কৰি যিখিনি কষ্ট কৰিছে বহুত কৰিছে আৰু তাৰ লগতে মোৰ ফেমিলি সিহঁতে সকলো মুহূৰ্ততে মোক চাপৰ্ট কৰি গৈছে সকলো বিষয়তে টিচাৰবিলাককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সিহঁতেও মোক বহুত মটিভেট কৰিছিলে ধন্যবাদ ভৱিষ্যতে মই এজন চিকিৎসক হ'ব বিচাৰোঁ নাইবা তালিকাখিনি মোৰ মতে দিলে ভাল হয় কাৰণ সৰুৰে পৰা মানে কিছুমান ষ্টুডেণ্টৰ থাকে যে ডাঙৰ হৈ হায়াৰ ছেকেণ্ডেৰী এক্সাম দি ষ্টেণ্ড ষ্টেণ্ড পাব স্থান পাব তেতিয়া ফেমিলিৰো বহুত এক্সপেক্টেশ্যন থাকে মোৰ মতে সেইটো থাকিলে ভাল হয় মই প্ৰেছিডেঞ্চি একাডেমীৰ প্ৰিঞ্চিপাল মোৰ নাম হৈছে ডক্টৰ মাজাৰুল ইছলাম মই এইবাৰ আমাৰ এইবাৰ প্ৰেছিডেঞ্চি একাডেমীৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট ওলাইছে য'ত আমাৰ মুঠ আৰ্টছৰ পৰা সত্তৰজন এপ্লাই এপ্লাৰ কৰিছিলে ছেভেণ্টি আৰু ছাইন্সৰ পৰা ফৰ্টি ফাইভ হাণ্ড্ৰেড পাৰ্চেণ্ট পাছ কৰিছে আৰু আমাৰ তাৰে ভিতৰত আমাৰ হাইষ্ট পাৰ্চেণ্টেজ আছে নাইণ্টি ওৱান পইণ্ট টু আৰ্টছৰ আৰু ছাইন্সৰ এইট্টি ছিক্স পইণ্ট টু আৰু আমাৰ আৰ্টছৰ নাইণ্টি ওৱান নাইণ্টিৰ ওপৰত আৰু কেইজনমান আছে ষ্টাৰ ট'টেল আছে আমাৰ এঘাৰজন আৰ্টছৰ আৰু ছাইন্সৰ আছে চাৰিজন চব মিলাই ট'টেল পোন্ধৰজন আমাৰ ষ্টাৰ পাইছে তাতে ট'টেল লেটাৰ আছে ছিক্সটি থ্ৰী লেটাৰ পাইছে আৰু ফাৰ্ষ্ট ডিভিশ্যন ট'টেল পাইছে একান্নজনে বাকীখিনি গোটেইখিনি পাছ কৰিছে থাৰ্ড ডিভিশ্যন বহুত কম আছে ছাইন্সৰ অকল এজনে থাৰ্ড ডিভিজন পাইছে বা তথাপি সি বেটাৰমেণ্ট নাছিলে ৰেগুলাৰ ষ্টুডেণ্ট গোটেই কয় ছেকেণ্ড ডিভিশ্যন নহ'লে ফাৰ্ষ্ট ডিভিজন পাইছে এইবেলি আমাৰ আগৰ যিখিনি ৰিজাল্ট আছিল তাতকৈ ভাল হৈছে আৰু আজিলৈকে আপোনালোকে জানে নিশ্চয় যে আজিলৈকে আমাৰ প্ৰেছিডেঞ্চি একাডেমীত ফেইল কৰা নাই আৰু এইবেলি সেই সেইটো আমাৰ সেই ৰেকৰ্ডটো আমাৰ আছে যে আজিলৈকে ফেইল কৰা নাই এইবাৰো এজন ছাত্ৰও ফেইল কৰা নাই আমাৰ বহুত আনন্দিত হৈছোঁ আৰু ছাত্ৰ ছাত্ৰীৰ মানৰ মাজতো বহুত উল্লাস দেখা পাইছোঁ কিছুমান ষ্টুডেণ্টৰ মেট্ৰিকত ছিক্সটি ওৱান পাৰ্চেণ্টৰ পৰা নাইণ্টি ওৱান পাৰ্চেণ্টলৈকে গৈছে যিজন আমাৰ নাইণ্টি পাৰ্চেণ্ট পাইছে তাইৰ মেট্ৰিক ছিক্সটি ওৱান আছিল ছ' এনেকৈ টুৱেণ্টি পাৰ্চেণ্ট থাৰ্টি পাৰ্চেণ্ট ইনক্ৰিজ বহুতৰে হৈছে গতিকে আমি বহুত আনন্দিত আৰু ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত ছাত্ৰীসকল লগতে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল বহুত আনন্দিত কাৰণ শিক্ষক শিক্ষয়িত্ৰীসকলে বহুত কষ্ট কৰি পঢ়ায় আৰু তেওঁলোকে বহুত মনোযোগেৰে বস্তুবিলাক চাই গাইডেঞ্চ যিটো লাগে ছাত্ৰ ছাত্ৰীৰ প্ৰতি সেইটো যথেষ্ট পৰিমাণে আমি কৰোঁ তাৰ কাৰণে হয়তো আজি এইখিনি ৰিজাল্ট পাইছোঁ আমি নথে আনন্দিত হৈছোঁ অভিভাৱকসকলক এটা কথা মই জনাব বিচাৰিছোঁ যে প্ৰেছিডেঞ্চিয়া একাডেমীত আপোনালোকে যদি ছাত্ৰ দিয়ে নিশ্চিত যে থাকিব যে ইয়াত আপোনাৰ ল'ৰা ছোৱালীৰ নিয়মিত স্কুলত আহিলেই পাৰ্চেণ্টেজ যিমানখিনি আশা কৰা মতে ইনক্ৰিজ হৈ যাব কাৰণ আমি নিয়মিত ক্লাছৰ পৰা আৰম্ভ কৰি নিয়মানুবৰ্তিতা আমাৰ বহুত মানি চলা হয় তাৰ বাবে হয়তো ৰিজাল্টখিনি আমি পাইছোঁ আজিলৈকে আৰু ইয়াতে দিলে আপুনি এটা নিশ্চিতি দিব পাৰিম তেওঁলোকক যে ৰিজাল্ট ভাল হ'ব আগন্তুক বৰ্ষত আমাৰ যিটো আজিলৈকে যিখিনি ৰিজাল্ট আছিলে তাতকৈ বেটাৰ এইবাৰ হৈছে চৌব্বিছ বৰ্ষত আমাৰ টাৰ্গেট আছে যে পঁচিছ বৰ্ষত যাতে চৌব্বিছৰ যিটো ৰেকৰ্ড হৈছে সেইখিনি আমি ভাঙি আকৌ আগবাঢ়ি যাব পাৰোঁ সেইখিনি আমাৰ আগন্তুক বৰ্ষৰ প্লেনিং আছে